ইয়াতে ৰতনপুৰত এটা মটৰ দুৰ্ঘটনা হৈছে বুলি আমি খবৰ পালোঁ। খবৰ পাই আহিলোঁ, দেখিলোঁ হয় ইয়াত মটৰচাইকেল চলাই অহা এজন লোক ইয়াতে এক্সিডেণ্ট হৈছে আৰু তেওঁ ইতিমধ্যে গুৰুতৰ জখমো হৈছে। তেওঁ ইতিমধ্যে লগে লগে আমি গোলাঘাট এছ কে কে হস্পিটেললৈ আমি পঠিওৱা হৈছিল আৰু কি গাড়ীয়ে মাৰিলে তেওঁ সঠিক আমি জনা নাই যদিও আমি এখন গাড়ী আমি জামুগুৰি থানাই ইতিমধ্যে ধৰিছে, গতিকে এই গাড়ীখনকো আমি এতিয়া নিব আনিবৰ কাৰণে আমি ধৰিছোঁ। হয়, এইটো ক্ষেত্ৰত আমাৰ এইটো জামুগুৰি ৰোডত প্ৰায় গাড়ী ইয়াত চলে বা ফাৰ্মাৰ বিভিন্ন ধৰণৰ আহে, ইয়াত ব্যৱসায় প্ৰতিষ্ঠানৰ মানুহ বহুতেই ইয়াত গাড়ী অনা নিয়া কৰে, কিন্তু এইটো হয় সংক্ৰান্তত আমি প্ৰায় চেকিং চলোৱাও হয় আৰু সকলো গাড়ীবিলাকে আমি যিটো স্পীড লিমিট সেইটো লিমিটটো আমি তেওঁলোকক বুজাই দিয়া হৈছে, কোৱা হৈছে। কিন্তু আজি সন্ধিয়া সময়ত তেওঁলোকে এই ঘটনাটো হৈ গ'ল, ইয়াত কাৰ গলতি আছে বা ডাম্পাৰখনে কাৰোবাৰ টেলাৰ গাড়ীখনেই হৈছে নে মটৰচাইকেল হৈছে এইটো ক'ব পৰা নাই, কিন্তু যি হওক আমি মটৰচাইকেলখনৰ এক্সিডেণ্ট হৈছে যেতিয়া আমি গম পাইছোঁ। ইয়াত যিখন গাড়ী আমি ইতিমধ্যে ধৰা হৈছে সেইখন গাড়ীয়ে ভুল হ'ব পাৰে বুলি আমি ভাবি লৈছোঁ। তেখেতৰ ঘৰ আমি এতিয়া টেঙানি হুলনন দীঘলী বুলি গম পাইছোঁ আৰু নামটো হেমন্ত বৰা বুলি গম পাইছোঁ।